অ' ভাই, তুমি বেছি ওচৰলৈ নাযাবাচোন, ভয় লাগিছে মোৰ। খালো খালো, তুমি তুমি দেখিছা নাই বাৰু? আগৰ মাথাটোত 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 যোৱা আহি ল'ৰা চু বুলি আহিছিলে, এতিয়া দেখা পিছত শান্ত। নাই নাই, ডিষ্টাৰ্ব কৰি মেলি ঘূৰিবলৈ আহিছে। এইটো ডি চি ৰজা, বহুত ধুনীয়া দেখিবলৈ। ডি চি ধুনীয়া ধুনীয়া বস্তু দেখিবলৈ পায়। পিছফালে দি আহিব, এটা এই ধেমালি নহয়, তুমি এনেকৈ কৈ দিছা আৰু। চাই থাকক এয়া বন্ধুসকল, ইয়াক লগ কৰিবলৈ আহিলে এই মাজৰ ৰাস্তাটো আহিব লাগিব নে? ইয়াৰ এড্ৰেছটো এইটোৱে আৰু। এবাৰ টৰ্চ টৰ্চ দিয়া, টৰ্চ দিয়া, তুমি টৰ্চে মাৰা নাই আকৌ কেনেকৈ হেৰি কৰি। অ' এইটো আছে, এইটো এইটো এইফালে তুমি এই হে তুমি এইবোৰ কি ধেমালি কৰি আছা? চুবানী,